সকলোলৈকে নমস্কাৰ আৰু আপোনালোকৰ বহুমূলীয়া সময় ক্ষতি কৰি আজি আমাৰ মাজত আহি উপস্থিত হৈ আমাৰ এই যি বিশেষ ক্লিনিক আয়ু কে ডি ছেক্সুৱেল হেল্থ ক্লিনিক যিটো আমি আজি শুভাৰম্ভ কৰিম তাৰ কাৰণে আকৌ অন্তৰৰ নিভৃততম কোণৰ পৰা মই আপোনালোকক ধন্যবাদ জনাইছোঁ আয়ু কে ডি মেন হেল্থ ক্লিনিক পুৰুষৰ স্বাস্থ্যৰ বিষয়ে এখন বিশেষ ক্লিনিক যি আমি যোৱা বছৰ আৰম্ভ কৰিছিলোঁ আৰু আমি তাত যৌন সমস্যাৰ লগতে পুৰুষসকলে বিভিন্ন সময়ত বিভিন্ন সময়ত আক্ৰান্ত হোৱা বিভিন্ন অসুবিধা বা বেমাৰৰ বিষয়ে আমি তাত কম্প্ৰিহেঞ্চিভ এটা ক্লিনিক আমি যোৱা বছৰ আৰম্ভ কৰাৰ পিছত আমি দেখিছিলোঁ যে যথেষ্ট সংখ্যক ৰোগী পুৰুষ তথা মহিলাও আহে আৰু যৌন সমস্যাত বিভিন্ন ধৰণে ভুগি থাকে আৰু তেওঁলোকে নাজানে যে কোন চিকিৎসকৰ ওচৰলৈ যাব লাগে যে আৰু সেই ধৰণৰ অসুবিধাবিলাকৰো যে আৰোগ্য কৰা সম্ভৱ বা বিজ্ঞানসন্মত চিকিৎসা পদ্ধতি আছে সেই বিষয়ে যথেষ্ট সংখ্যক লোকেই অৱগত নহয় আৰু নোহোৱাৰ কাৰণে বিভিন্ন হয়তো ছ'চিয়েল মিডিয়া বা বিভিন্ন কিতাপ পত্ৰ বা বিভিন্ন কোৱেক বা কবিৰাজ তেওঁলোকৰ পিছলৈ ঢাপলি মেলে মেলি পেলাই তেওঁলোক বিভিন্ন ক্ষেত্ৰত দিশ বিধিক হেৰুৱাই আৰু বহুসংখ্যক আমি পুৰুষ মহিলা পাইছোঁ যে তেওঁলোকৰ সম্বন্ধত ফাঁক মেলে বহুসংখ্যক ডিপ্ৰেশ্যন হয় কেতিয়াবা কেতিয়াবা এনেকুৱা খবৰো পাওঁ যে কেতিয়াবা কেতিয়াবা আত্মঘাতী হোৱাৰ নিচিনা খবৰো আমি পাইছোঁ গতিকে যিহেতু উত্তৰ পূৰ্বাঞ্চলত এনেধৰণৰ ছেক্সুৱেল হেল্থ ক্লিনিক পুৰুষ আৰু মহিলাৰ যৌন সমস্যাবিলাকৰ বিষয়ে এড্ৰেছ কৰিবলৈ এখন বিশেষ ক্লিনিকৰ অভাৱ আছিলে যিটো ডাঙৰ ডাঙৰ চহৰ নগৰবিলাকত এতিয়া হৈ উঠিছে ভাৰতবৰ্ষৰ খুব কম সংখ্যক আৰু আপোনালোকক জনাবলৈ পাই মই সুখী হ'ম যে এই যিটো বিভাগ এই বিভাগটো একচুৱেলি আমাৰ মূত্ৰাতত্ব বিভাগ ইউৰ'লজিৰ এটা ব্ৰাঞ্চ কিন্তু হয়তো ইউৰলজিষ্টৰ সংখ্যা যথেষ্ট তাকৰ থকাৰ কাৰণে বা বিভিন্ন সময়ত অন্য অসুবিধাবিলাকৰ প্ৰয়োগৰ বহুত বেছি কিডনীৰ পাথৰ কেঞ্চাৰ আদি অসুবিধাবিলাক বহুত বেছি হোৱাৰ কাৰণে ইউৰলজিষ্টসকলে হয়তো যিমান মনোনিৱেশ কৰিব লাগে যিধৰণে ইয়াত কনচেনট্ৰেট কৰিব লাগে সেইধৰণে কৰিব পৰা নাছিল কাৰণে বিভিন্ন ক্ষেত্ৰত ইউৰলজিষ্টসকলে এই বিশেষ ছাবজেক্টটোৰ প্ৰতি অনীহা থাকে বা প্ৰেক্টিছ নকৰে কিন্তু আমি আকৌ আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমি ইয়াতে ছজনকৈ ইউৰলজিষ্ট আছোঁ আৰু আমাৰ এটা টীম আছে নেফ্ৰলজিষ্ট আছে আৰু আমাৰ খুব এক্টিভ আমাৰ পেথ'লজিষ্ট নিৰ্মালী মেডাম আছে আমাৰ যিহেতু এই ধৰণৰ ছেক্সুৱেল হেল্থ যিটো তাত যি ধৰণৰ ট্ৰিটমেণ্টবিলাক হয় তাত অকল ইউৰলজিষ্ট বা মেডিকেল বা চাইকেট্ৰিষ্ট বা এজন চিকিৎসকৰ পক্ষে সম্ভৱ নহয় আমাক এটা কলাবৰেটেড আৰু এটা ইন্টিগ্ৰেটেড ছিষ্টেম লাগে যিহেতু আমি ছজনকৈ ইউৰলজিষ্ট আছোঁ গতিকে আমাৰ তিনজন ইউরোলজিস্ট কিন্তু আমি বাকি গোটে কীজনেও এই বিষয়ের ট্রিটমেন্টর বিষয়ে অবগত আর আমি সেই ধরনের চিকিৎসা কিছু কিছু আরম্ভ করেছিল মেশিন এই আমার সক থেরাপি থেপি যদি মেশিন আইস আমি শুভারম্ভ করি আর লগতে আমার যুক্ত পিছত থেৰাপি বুলি এটা যে ৰোগীৰ শৰীৰৰ পৰাই আমি ৰক্ত সংগ্ৰহ কৰি তাত মেডামে তাৰ পৰা যিবিলাক ৰিজেনেৰেশ্যন মানে পুৰুষাংগ ৰিজেনেৰেট কৰে আকসিক গ্ৰোথ আৰম্ভ হয় তেনেধৰণৰ কিছু গ্ৰোথ ফেক্টৰ থাকে তেজত সেইটো সম্পূৰ্ণৰূপে পৃথক কৰিব পাৰি খুব অত্যাধুনিক মেচিনৰ সহায়ত পৃথক কৰি মেডামে দিয়ে আৰু আমি সেইবিলাক ইনজেক্ট পুৰুষাঙ্গত ডাইৰেক্টলি আৰু তাৰ তারপরও যথেষ্ট সুফল পোৱা যায় যদি যে কোৱা যায় যে পুৰুষৰ যৌনাংগৰ শিথিলতাটো বেছি সময় নাথাকে বা বীৰ্যপাত খুব সোনকালে হৈ যায় কেতিয়াবা কেতিয়াবা পেৰনিজ ডিজিজ বুলি এটা ডিজিজ হয় বেকা হৈ যায় টান হৈ যায় আৰু শিথিল হোৱাৰ সময়ত খুব বিষ হয় এনেধৰণৰ অসুবিধাবিলাকৰ কাৰণেও এই পিছত থেৰাপি বুলি যিটো আমি ইয়াতে আৰম্ভ কৰিছিলোঁ আৰু দেখা গৈছে যথেষ্ট সংখ্যক ৰোগীয়ে তাৰ খুব সুফল পাইছে তাৰপিছত এই চকুৱেপ থেৰাপিটো পাইপ টেষ্ট বুলি এটা যে বহুসংখ্যক বহুসংখ্যক আমি ব্যক্তি এনেকুৱা পাওঁ যে তেওঁলোকে ভাবে যে তেওঁলোকৰ যৌনাংগৰ যিটো শিথিলতা সেইটো যেন ঠিক যিধৰণে হ'ব লাগিছিল তেনেধৰণে নহয় গতিকে আমিতো সেইটো ঠিক কৰিব পৰা কোনো ব্যৱস্থা নাই যেনেকৈ বস্তু এটা আমি এক কেজি আছেনে নাই জুখি চাব পাৰোঁ কিন্তু শিথিলতাটো সি পৰ্যাপ্ত পৰিমাণে হয়নে নহয় সেইটো আমি কেনেকৈ জানিম জনাৰ ব্যৱস্থা নাথাকে কাৰণে বহুসংখ্যক ৰোগী ডিপ্ৰেশ্যনত ভোগে যে মোৰ শিথিলতাটো ঠিক যিমানখিনি হ'ব লাগিছিল সিমানখিনি হোৱা নাই নেকি সেইটো চাবলৈও আমাৰ পাইপ টেষ্ট বুলি এটা টেষ্ট হয় সেই টেষ্টটো কৰি যদি আমি তেখেতলোকক দেখাই দিব পাৰোঁ যে আপোনাৰ জোনাগৰ শিথিলতা যিধৰণে থাকিব লাগিছিল একজেক্টলি তেনেধৰণে আছে তাৰ দ্বাৰাও তেওঁলোকে নিজৰ চেল্ফ ইমেজটো খুব ভাল হয় আৰু তাৰপিছত দেখা যায় যে বহু ক্ষেত্ৰত তেওঁলোকে সুফল পায় সেই টেষ্টটো আমাৰ ইয়াত সম্পূৰ্ণ নিয়মীয়াকৈ হয় আৰু ইয়াত আমাৰ সুবিধাটো হৈছে যে আমাৰ হস্পিটেলখন আপোনালোকে দেখিছেই যে কাষৰীয়াকৈ আছে আৰু যথেষ্ট আহল বহলকৈ কৰা হৈছে আৰু আমাৰ ইউৰলজিষ্টসকলে প্ৰত্যেকজন ৰোগীৰ তেওঁৰ যিটো ছিক্ৰেছি গোপনীয়তাটো খুব ভালকৈ ইয়াতে মেইনটেইন কৰা হয় আৰু খুব পাৰ্চনেলাইজড আমি যিহেতু ছজন ইউৰ'লজিষ্টেই এই বিষয়ে প্ৰেক্টিচ কৰোঁ গতিকে তেওঁলোকক আহি ৰৈ থাকিব নালাগে এদিনৰ ভিতৰতে পৰীক্ষা পাতি কৰি যদি আমি সেই যিটো বিশেষ থেৰাপি পিছত বুলি কৈছিলোঁ পাছ থেৰাপি যদি কৰিব লগা হয় একেদিনাই কৰি তেওঁলোক গুচি যাব পাৰে গতিকে আহি তেওঁ বহুত দিন আমাৰ ইয়ালৈ আহি থাকিব লগা নহয় গতিকে পইচা পাতি বা অৰ্থৰ সেইধৰণে কম খৰচ হ'ব আৰু যিহেতু আমাৰ পেথ'লজিষ্ট বাইদেউ সদায় আমাক যেতিয়াই লাগে আমাক সেই বিশেষ ৰক্তৰ পৰা সেই বিশেষ পদাৰ্থটো আমাক পৃথক কৰি দিব পাৰে যেতিয়াই লাগে গতিকে আমি ৰোগীসকলক এইধৰণে খুব প্ৰম্পলি ট্ৰিটমেণ্ট কৰিব পাৰোঁ আৰু আমাৰ আমাৰ উদ্দেশ্যটো এনেকুৱা যে যৌন যিটো যৌনতা যিটো ছেক্সুৱেল কথাটো এই কথাটো যেনেকৈ যেন আমি মুখলৈ আনিলে পাপ কৰা হ'ব এনেধৰণৰ এটা ষ্টিগমা আছে আমাৰ মনত এটা ভয় আছে শংকা আছে অন্ধবিশ্বাস আছে আৰু সেইবিলাক থকাৰ কাৰণে বহু ৰোগী যথেষ্ট বেয়া ধৰণে ক্ষতিগ্ৰস্ত হৈছে মানসিকভাৱে শাৰীৰিকভাৱে আমি বহু ল'ৰা ছোৱালী তেওঁলোকৰ পেৰেণ্টছে লৈ আহে পঢ়া শুনাত মন দিব পৰা নাই খুব কথাৰে খেংখেঙীয়া হয় খোৱা বোৱা ভালকৈ কৰা নাই তেতিয়া আমি যেতিয়া তেওঁলোকৰ তেওঁলোকৰ অভিভাৱকক বাহিৰলৈ যাবলৈ দি ল'ৰাটোক যেতিয়া সুধিছোঁ তুমি হস্ত মৈথুন কৰা নেকি মাষ্টাৰভেশ্যন কৰা নেকি সিটিতে কৈছোঁ অঁ মইতো মাষ্টাৰভেশ্যন কৰিলোঁ তাৰপিছত মোৰ মনত এটা অনুশোচনা হৈ গ'ল যে মই পাপ পৰিলোঁ নেকি মোৰ শৰীৰৰ গোটেই শক্তিবিলাক ওলাই গ'ল নেকি গতিকে পঢ়া শুনাত এতিয়া মোৰ কনচেন্ৰেট কৰিব নোৱাৰো সাধাৰণ এটা কথাৰ পৰা যেতিয়া আমি বুজাই দিলোঁ যে এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট নৰ্মেল আপোনাৰ শৰীৰত কোনো ধৰণৰ ইয়াৰ বেড এফেক্ট নাথাকে আৰু আপুনি কোনো ধৰণৰ পাপ কৰা নাই তাৰপিছত ল'ৰাটোৰ কনফিডেঞ্চ খুব সোনকালে ভাল হৈ যায় গতিকে এই ধৰণৰ যিখিনি কথা তাতে যদি আমি সেই ষোল্ল বছৰে পোন্ধৰ বছৰে ল'ৰাটো যিখিনি সময়ত পঢ়া শুনাত কনচেনট্ৰেট কৰিব লাগে সেইটো এনেধৰণৰ আৰু যিটো শৰীৰৰ এটা এইটো আমি নেচাৰেল শৰীৰৰ নিদ এটা যেনেকৈ আমি খানা খাইছোঁ যেনেকৈ আমি ৰখানা কৰিছোঁ প্ৰস্ৰাৱ কৰিছোঁ তেনেকৈ ছেক্সুৱেল আৰ্চটো আহিবই গতিকে সেইটো পাপ বুলি ভাবি তেওঁ পঢ়া শুনাত কনচিডাৰ্ট কৰিব পৰা নাই গতিকে এটা সম্ভাৱনাপূৰ্ণ এটা কেৰিয়াৰ হয়তো সি কেতিয়াবা অকালতে ধ্বংস হৈ যাব পাৰে গতিকে এই ধৰণৰ কথাবিলাক আমি আমাৰ সববিলাক লোকেই মই ভাবোঁ আগবাঢ়ি আহিব লাগে এনেকুৱা ল'ৰা ছোৱালী যদি কোনোবা পৰিয়ালত দেখা পাইছে তেতিয়াৰ লগে লগে আমাৰ লগত কথা পাতিব লাগে আৰু যথেষ্ট সুফল পায় এই ধৰণৰ কথাবিলাক যদি আমি আমি চাইণ্টিফিকেলি আমি আমি ল'ৰা ছোৱালীবিলাকক বা পুৰুষ বা যিসকলে ভগী আছে তেওঁলোকক যদি আমি জানিবলৈ নিদিওঁ তেতিয়াহ'লে তেওঁলোকে বিভিন্ন নলগা কথাবিলাকৰ পৰা কিছুমান নলেজ ল'ব আৰু তাৰ দ্বাৰা আকৌ নিগেটিভ এফেক্টহে বেছিকৈ হ'ব গতিকে আমাৰ উদ্দেশ্যটো এইটো যে ইয়াৰ লগত জড়িত থকা ভয় শংকা লাজ অন্ধবিশ্বাস এইবিলাক নোহোৱা কৰিব লাগে আৰু আমি উত্তৰ পূৰ্বাঞ্চলত আমি কিডনী কেয়াৰৰ ক্ষেত্ৰত মই আপোনালোকক জনাবলৈ পাই আকৌ সুখী হ'ম যে ইয়াতে আমি এনেকুৱা কিছুমান অস্ত্ৰোপচাৰ যোৱা ডেৰ বছৰৰ ভিতৰতে আমি কৰিবলৈ সক্ষম হৈছোঁ যিটো ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমবাৰৰ কাৰণে হৈছে গতিকে আমি আমাৰ যি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো সপোন যে অসমক তথা গুৱাহাটীক এখন হেলথ হাব ট্যুরিজম হাব হিসাবে তার কারণে আমি চেষ্টা সকালা লাগে আর আমি কিডনি কেয়ারের ক্ষেত্রে সেটা করলে কিছু পরিমাণে আমি আমার আমি যৎপরণাস্তি চেষ্টা অব্যাহত রাখি আর আমি ভাবি যে এই যিখন সেক্সুয়াল হেলথ ক্লিনিক আমার এটা আমি আমি পূর্ণাঙ্গ পর্যায়ত আমি আরম্ভ করছো দ্বাৰা সেক্সুয়াল হেলথর কারণেও যাতে আমার উত্তর পূর্বাঞ্চল তথা গুয়াহী একটা হাব হব হবো যখন রোগী ভুগি আছে যাতে পিনা দ্বিধায় আমার আহিব পাৰে আর ইয়াত অকল পুরুষের এই ধরনের সমস্যাবলাকই নহয় যে কলো যে শিথিলতা কম হওয়া কাৰ্যপাত সোনকালে হোৱা বিষ হোৱা বেকা হৈ যোৱা কোনো আৰু কিছু কিছু ক্ষেত্ৰত দেখাও যায় যে পুৰুষাংগৰ যিমান আকাৰ বা দৈৰ্ঘ্য় কম থাকে সেইবিলাকো আমাৰ তাত চাইণ্টিফিক ট্ৰিটমেণ্ট আছে আমি আকাৰো ডাঙৰ কৰিব পাৰোঁ আমি দৈৰ্ঘতাও বহাব পাৰোঁ আকৌ মহিলাসকলেও কিছু কিছু ক্ষেত্ৰত তেনেধৰণৰ ছেক্সুৱেল ইছ্যুজ আছে আমাৰ হাতত ডেটা আছে যে বিৰাশী সংখ্যক মহিলাৰ ছেক্সুৱেল ইছ্যুজ আছে আৰু তাৰে ছিক্সটি ফ'ৰ পাৰ্চেণ্ট মহিলাই কাৰো লগত কথা পাতিব নোৱাৰে ভয় খাই থাকে মই কাক ক'ম এতিয়া গতিকে চাওক আধাত মানে তিনিভাগৰ চাৰিভাগৰ তিনিভাগেই মহিলাইও কিন্তু ভুগি আছে গতিকে তেওঁলোকো যাতে আমাৰ ওচৰলৈ আগবাঢ়ি আহিব পাৰে কেতিয়াবা তেওঁলোকৰ ভেজাইনাৰ ইলেক্টিটি হয় কেতিয়াবা চাইল্ড বাৰ্থ হোৱাৰ পিছত তেওঁলোকৰ ৰিলেশ্যনশ্বিপ ইছ্যুজ আহে কেতিয়াবা ছেক্সুৱেল আৰ্জটো কমি যায় জনক্ৰিয়াৰ প্ৰতি ইচ্ছাটো কমি যায় পুৰুষৰ ক্ষেত্ৰতো দেখা যায় মহিলাৰ ক্ষেত্ৰতো দেখা যায় কেতিয়াবা পুৰুষসকলৰ কেঞ্চাৰ বা ব্লাড প্ৰেছাৰ ডায়েবেটিছ যিবিলাক আমাৰ ছিষ্টেমিক ডিজিজবিলাক থাকিলে এই ধৰণৰ অসুবিধাবিলাক বেছিকৈ দেখা যায় কেতিয়াবা ছাবচটেঞ্চিভ ইউজ খুব এলকহল চিগাৰেট স্মকিং এইবিলাক খোৱাৰ কাৰণে হ'ব পাৰে কেতিয়াবা যদি অত্যাধিক মানসিক চাপ বা ৱৰ্ড প্ৰেছাৰ থাকে তেতিয়া হ'ব পাৰে এই গোটেই বস্তুবিলাক আমি এড্ৰেছ কৰিব পাৰোঁ গতিকে আমাৰ থুলমূলকৈ আমাৰ আজি এই আপোনালোকে আহি আমাৰ যি আমাৰ শক্তি বহোৱা বুলিয়ে ক'ম আমি যে ৰাইজৰ মাজলৈ যিহেতু গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে ৰাইজৰ মাজলৈ এই বিশেষ বাৰ্তাবিলাক আপোনালোকৰ থ্ৰে দিয়ে মই ভাবিছোঁ জনসাধাৰণৰ মাজলৈ যাব আৰু যিসকল ব্যক্তিয়ে ভুগি আছে বা তেওঁলোকে কিছু এটা জানিব বিচাৰিছে তেওঁলোকে আহি এই বিষয়ে আমাৰ লগত কথা পাতিব পাৰিব আৰু লগতে মই এইটো আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে প্ৰত্যেক সপ্তাহত সপ্তাহত দুবাৰ কৰি যোৱাকালি মই তিয়কত আছিলোঁ যোৱা দেওবাৰে মই আম্মাদানত ৰোগী চাইছিলোঁ আমি বিনামূলীয়া কিছু স্বাস্থ্য শিবিৰ আমি অৰ্গেনাইজ কৰোঁ আৰু তাতেও কিন্তু আজি এটা খুব মই ভাবোঁ এটা ইতিবাচক দিশ যে বিভিন্ন পুৰুষ কিন্তু এতিয়া আগবাঢ়ি আহিছে তেওঁলোকৰ এই ইছুছবিলাক মুকলিকৈ আমাৰ লগত কথা পাতিবলৈ আহিছে আৰু সেইবিলাক যি আমাৰ বিনামূলীয়া স্বাস্থ্য শিবিৰ হয় তাত আমি বিনামূলীয়াকেই চাওঁ আকৌ অহা বুধবাৰেও আমাৰ কলিয়াবৰত আমি কেম্প কৰিবলৈ গৈ আছোঁ এনেকৈ আমাৰ কিছু কিছু কেম্প হৈ থাকে নলবাৰীত হৰি মন্দিৰত আছে ছাব্বিছ তাৰিখে বিভিন্ন ঠাইৰ পৰা আমাক আহ্বান কৰে আমি যাওঁ বিনামূলীয়াকৈ ৰোগী চাওঁ আৰু কিছু কিছু ঔষধ যিখিনি আমাৰ কাৰণে সম্ভৱ আমি বিনামূলীয়াকৈ বিতৰণ কৰোঁ সপ্তাহত দুবাৰ কৰি বিভিন্ন ভিতৰুৱা অঞ্চলত যাওঁ কিছুদিন আগতেতো আমি আমি উত্তৰ ত্ৰিপুৰাৰ ধৰ্মনগৰত গৈ আমি ইয়াৰ পৰা গৈ এটা বিনামূলীয়া চিকিৎসা শিবিৰ কৰি আহিছোঁ যথেষ্ট ভাল লাগে কিন্তু কষ্টও হয় কিন্তু ৰোগীসকলৰ লগত কথা পাতি তেওঁলোকক কিছু সহায় কৰি নিস্বাৰ্থভাৱে যিটো আনন্দ পোৱা যায় তাৰ ঠাইত সেইটোৱে আমাক আমাক আকৌ এটা ভিতৰুৱা অঞ্চলত যাবলৈ সেইদিনা আমি হাফলমতো গৈ এনেকৈ কৰি আহিছোঁ তাতেও আমি বিনামূলীয়াকৈ এই ধৰণৰ ছেক্সুৱেল হেল্থৰ ইছ্যুজবিলাকো আমি এড্ৰেছ কৰোঁ